নমস্কাৰ বন্ধু বান্ধৱীসকল জ্যোতিকা মিক্সাইটৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক ভালে আছে ফ্ৰেণ্ডছ আজি মই আপোনালোকৰ ওচৰলৈ আকৌ আহি ওলালোহি এটি নতুন ভিডিঅ'ৰ সৈতে ফ্ৰেণ্ডছ মই আজি আপোনালোকৰ ওচৰত এটা আনবক্সিং কৰিম আনবক্সিং ভিডিঅ' আৰু লগতে সেই আনবক্সিং কৰি হেৰি কি কৰিছোঁ আপোনালোকক এবাৰ দেখুৱাম তেনেহ'লে মই এয়া চাওকচোন মই এয়া লৈ আছোঁ ফ্লিপকাৰ্টৰ পৰা আহিছে এনেকুৱা পেকেট দুটা আহিছে এটা মই অলৰেডি অকণমান খুলি চাইছিলোঁ আৰু এইটো খোলা নাই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই কি আনিছোঁ আৰু কি ধৰণে আপোনালোকৰ হয়তো থাম্বনেইল দেখি গম পাইছে মই ব্লক প্ৰিণ্ট আনিছোঁ আৰু এই ব্লক প্ৰিণ্টসমূহ বিভিন্ন ধৰণৰ ধুনীয়া ধুনীয়া ব্লক প্ৰিণ্ট আছে মই অৱশ্যে যিকেইটা দিছিলোঁ তাৰ তেনেকুৱা ধৰণৰ নাহিলে অকণমান বেলেগ আহিছে সেইকাৰণে মই আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেনেহ'লে ফ্ৰেণ্ডছ মই এই উডেন ব্লককেইটা ফ্লিপকাৰ্টৰ পৰা আনিছিলোঁ এখন শাৰী কৰিবলৈ ৰেডি কৰিছিলোঁ এযোৰা হৰিণা আৰু সেই চিন্তা কৰি থাকোঁতে যিহেতু ব্ৰাছ দি ক'লে যথেষ্ট সময় লাগে সেইকাৰণে মই ব্লক প্ৰিণ্ট বিচাৰিছিলোঁ আৰু ফ্লিপকাৰ্টত বিচাৰি থাকোঁতে মোৰ চকু পৰিছিল এযোৰা হৰিণা বৰ ধুনীয়া ব্লক এটা আছিলে উডেন ব্লক আৰু মই অৰ্ডাৰ দিছিলোঁ আৰু চাওকচোন ফ্লিপকাৰ্টৰ পৰা মই আনি পেলাই এই ধৰণে উলিয়ালোঁ কিন্তু মই যোৰাটো দিছিলোঁ যদিও মোলৈ এটা থকা হৰিণাহে তেওঁলোকে দি পঠাইছিল আৰু দাম লৈছিল এইটো 309 টকা লৈছিলে এই দুটা ব্লকত ইয়াত এটা হৰিণা আৰু এটা সৰু পখিলা আছে আৰু এটা ব্লক আনি আগতেও আপোনালোকক দেখুৱাইছোঁ ব্লক পেইণ্টিং কৰি পেলাই মই বহুত দিনৰ আগতে কি ধৰণে কৰে কেনেকৈ কৰে এয়া চাওকচোন মই দুটা থকা হৰিণা দিছিলোঁ কিন্তু মোলৈ এটা থকা হৰিণা আহিল যিয়ে নহওক বাৰু এই হৰিণাকেইটা দি মই আপোনাক পিছৰ পৰ্যায়ত দেখুৱাম যে কেনেকৈ মই শাৰীখন কৰিলোঁ এয়া ব্লক আগতে আনিছিলোঁ লকডাউনৰ আগতে অনা এয়া ব্লক আপোনালোকক এই ব্লকবোৰেদি কাম কৰা দেখুৱাইছোঁ আৰু কি ধৰণে ব্যৱহাৰ কৰে তাৰ ব্যৱহাৰৰ বিষয়ে আপোনালোকক কোৱা আছে যদি নাই চোৱা তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক দি থ'ম চাবচোন সেই ভিডিঅ'টো ফ্ৰেণ্ডছ এয়া চাওকচোন আৰু এটা ব্লক এয়া ডাঙৰ গোলাপ ফুলপাহ দিছিলোঁ অৰ্ডাৰ কিন্তু সৰু আহিল যিয়ে নহওক বাৰু আজি এই ফুলপাহ কি ধৰণে কৰিছোঁ মই আপোনালোকক দেখুৱাম আৰু এয়া চাওকচোন কিমান ধুনীয়া গোলাপ ফুলপাহ ডাঙৰ হ'লে আৰু ভাল লাগিলেহেঁতেন নহয়নে আৰু এতিয়া এয়া পখিলা আৰু হৰিণাকেইটাৰ পিছত দেখুৱাম আৰু প্ৰথমতে এইকেইটা গোটেইকেইটা এতিয়া মই উলিয়াই ল'লোঁ উলিয়াই লৈ পেলাই ৰেডি কৰিম এয়া লৈছোঁ ৰিফাইন তেল যিকোনো ৰিফাইন তেল আপোনালোকে ল'ব পাৰে আৰু এই ধৰণে ৰিফাইন তেল লৈ এই ব্লককেইটা মুচি কাচি ধুনীয়াকৈ এই ৰিফাইন তেলত 12 ঘণ্টাৰ বাবে মানে ৰাতিটোৰ বাবে ৰাখি থ'লেও হ'ব বাৰু এই ধৰণে এনেকৈ উল্টাকৈ ধুনীয়াকৈ ৰাখি থ'ব আৰু পিছৰ দিনা এয়া চাওকচোন শুকাই গৈছে এতিয়া আপোনালোকে টিশ্যু পেপাৰ এখন বা কাপোৰ এখন দি ধুনীয়াকৈ মুচি ল'ব যাতে তেলসমূহ নাথাকে তাৰপিছত ব্লককেইটা আমি ৰং দিবৰ কাৰণে ৰেডি কৰি ল'ম আজি ফ্ৰেণ্ডছ মই গোলাপ ফুলৰ ব্লকটোৰ অকণমান দেখুৱাওঁ এয়া লৈছোঁ বাচন মাজা আপোনালোকে চিনি পাইছে সেইডাল ব্ৰাছডাল আৰু এইটো লৈছোঁ অৰেঞ্জ কালাৰ আৰু আপোনালোকে সেই ব্ৰাছডালৰ বাহিৰে বেলেগ ফৰ্ম ব্যৱহাৰ কৰিব পাৰে বা তেনেকৈ ফৰ্মত ফ্ৰেণ্ডছ আপোনালোকে বেলেগ ফৰ্মো ল'ব পাৰে আৰু এয়া লৈছোঁ অৰেঞ্জ কালাৰ গম পাইছে আৰু লৈছোঁ অকণমান মিডিয়াম 1 এক টোপাল মাত্ৰ মই ইয়াত মিডিয়াম 1 মিলাই দিছোঁ পানীও মিলাব পাৰে আৰু এই ধৰণে ৰেডি কৰি ল'ব আৰু এয়া ব্লকটো চাওকচোন ধুনীয়াকৈ ৰংখিনিত মিক্স কৰি ল'লোঁ ধুনীয়াকৈ ৰংখিনি লাগাকৈ কৰি ল'লোঁ আৰু বেলেগ এখন কাপোৰত দি ল'ব যিখন কাপোৰত আপোনালোকে ব্লক প্ৰিণ্ট কৰিব সেই কাপোৰখন যদি কটনৰ হয় তেনেহ'লে ধুই পেলাই ইস্ত্ৰি কৰি ল'ব আৰু এই এটা হেঁচা প্ৰয়োগ কৰিব ধুনীয়াকৈ যাতে ৰংটো লাগে তাৰ প্ৰতি লক্ষ্য ৰাখি অকণমান হেঁচা এটা প্ৰয়োগ কৰিলে ধুনীয়া ব্লক প্ৰিণ্ট এটা আমি পাব পাৰোঁ এয়া চাওকচোন ফ্ৰেণ্ডছ কিমান ধুনীয়া লাগিছে ধুনীয়া ব্লক এটা হৈ গৈছে আৰু এই ধৰণে আপোনালোকে ধুনীয়াকৈ চাদৰ মেখেলা এযোৰ কৰিব পাৰে আৰু এয়া চাওক মই ইয়াতে ক'লা ৰঙো ব্যৱহাৰ কৰিছোঁ ক'লা ৰং দিও দেখুৱাই দিম বাৰু এই ধৰণে ক'লা ৰঙো দিব পাৰে তেনেহ'লে ফ্ৰেণ্ডছ চাই থাককচোন ফ্ৰেণ্ডছ ব্লকটোৰ ওপৰত অকণমান চিন এটা দি ল'ব পাৰে ওপৰটোৰ ফালে দিয়া সেই মানে ফুলপাহৰ ওপৰ যি ধৰণে আপোনালোকে ৰং দিছে সেই ধৰণৰ চিনটো আপোনালোকে দি ল'লে ব্লকটো এইদৰে হেঁচিবলৈ সুবিধা পাব আৰু ভালদৰে ৰংটো লগাই ল'লে 2-3টা ব্লক এনেদৰে ৰং নলগালেও দি থাকিব পাৰিব তেনেহ'লে ফ্ৰেণ্ডছ চাই থাককচোন এয়া চাওকচোন ফ্ৰেণ্ডছ কিমান ধুনীয়া ব্লক প্ৰিণ্ট আমি পাইছোঁ আৰু এই ধৰণে এখন এয়া কাঞ্জু পাটৰ মেখেলা ইয়াতো মই এয়া ব্লক প্ৰিণ্ট কৰিছিলোঁ বগা কটনৰ চাদৰখন আৰু মেখেলাখন এই ধৰণে এযোৰা ধুনীয়া চাদৰ মেখেলা হৈ যাব ফ্ৰেণ্ডছ একে ধৰণে মই এয়া অৰেঞ্জ কালাৰ দি পেলাই আৰু এখন কটন চাদৰ কৰিছিলোঁ আৰু এয়া চাওকচোন কিমান ধুনীয়া এটা
ব্লক প্ৰিণ্ট আমি পাইছোঁ আৰু যেতিয়া ব্লক প্ৰিণ্টসমূহ শুকাই যাব 24 ঘণ্টাৰ পিছত প্ৰেছ কৰি দিব আৰু ধুনীয়াকৈ ৰংবোৰ লাগি ধৰিব এয়া চাওকচোন কিমান ধুনীয়া হ'ল দুটা কালাৰ ইউজ কৰিছোঁ ইয়াতে গোটেই চাদৰখনত আৰু এনেকৈ আপোনালোকে কৰি ল'বচোন ধুনীয়া লাগিব ফ্ৰেণ্ডছ আশা কৰিছোঁ ভিডিঅ'টো চাই সকলোৱে ভাল পাইছে যিসকল নতুন তেওঁলোকে যাতে মোৰ চেনেলটো লাইক কৰে কমেণ্ট কৰে আৰু ছাবস্ক্ৰাইব কৰি দিয়ে আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে তেনেহ'লে ফ্ৰেণ্ডছ আপোনালোক সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ আকৌ অহা প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ